সো হোয়াটসঅ্যাপ বলেছি দিবেন অ্যান্ড ওয়াচিং দি প্রিন্সিপাল অফ দি জান আখা গ্রুপ ঠিক আছে ফাইনালি দিস তো আপনার কারণে দিন দিন এপিসোড লয় আছে বাট লাস্ট ভিডিও আপনার কইছিল কি মই এটা বেলেগ একটা জব সুইচ কই নি বলি হয় নহয় তো ফাইনালি মানে ব্লগটো আজি হেছে আজি ব্লগ নহয় জাস্ট ইনফরমেশন ভিডিও হে মই আজি আপনাক জনাব বিচাৰিছো মানে মই ফাইনালি জনে আগো তাত টেকনোলজি কোম্পানি জব কৰিছিল আপনার নেক্সট ভিডিও চালে মই তাত রিজাইন দি প্লাই জব এৰিলো তাত আৰু বেলেগ একটা কোম্পানিতে জব কৰিছো বৰ্তমান তো কত কোনটো কোম্পানি জব কৰিছে কি কোম্পানি হয় কি হয় গোটেইখিনি আজি প্ৰচেছ আপোনালোকক জনাইছোঁ এই ভিডিঅ'ৰ সাথে আপোনালোকে পৰামৰ্শ আৰু ছাপৰ্ট কৰাৰ ঢাচু হ'ব লাগে আছে তো ব্লগ আজিৰ ভিডিঅ' ষ্টাৰ্ট কৰিব ৱেষ্টিং আৱাৰ টাইম যদি আপোনালোকে মোৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব নটিফিকেশ্যন বেল আইকনটো ইনেবল কৰি ৰাখিব যেনে মই এনেদৰে আপোনালোকৰ কাৰণে নতুন নতুন ভিডিঅ' বনাবৰ কাৰণে চেষ্টা কৰিম তো ব্লগ আজি ভিডিঅ' ষ্টাৰ্ট কৰিম তো ফাইনেলি দোস্ত মানে মই এতিয়া বৰ্তমান জব কৰি আছোঁ ICICI বেংক লিমিটেড যোনটো প্ৰাইভেট লিমিটেড বেংক হয় আপোনালোকে জানে থাকে সকলোকে হয় নহয় ICICI বেংক এটা প্ৰাইভেট লিমিটেড বেংক হয় ফাইনেলি মই এতিয়া বৰ্তমান মানে ICICI বেংকত জব কৰি আছোঁ মানে যোনটো কি আগত টাটা টেকনলজি কোম্পানী আছে তাতো টাটা টেকনলজি কোম্পানী এৰি দিলোঁ মই এতিয়া বৰ্তমান মই কৰিছোঁ ICICI বেংকত জব তো কেনে লাগে ছাৰপ্ৰাইজটো হয় নহয় আগতে এটা ভিডিঅ' মই আপোনাক কৈছিলোঁ লাষ্ট টাইমত যদি এটা ছাছপেন্স ৰাখিম মই আই থিংক এটা ভিডিঅ' বনাইছিলোঁ হাউ টু গেট জব ইন ICICI বেংকত তো এই টাইমত মানে এটা ছাছপেন্স আপোনাক কৈছোঁ আপোনাৰ যদি ভিডিঅ'টো চাইছিলে নিশ্চয় গম পাব মই আপোনালোকক কৈছিলোঁ কি মোৰ এটা ছাছপেন্স আছে গুড নিউজ আহিবলগীয়া আছে আমাৰ চেনেলত তো গুড নিউজটো এইটোৱে হ'ল কি মই ফাইনেলি মানে ICICI বেংকত জব কৰি গৈছোঁ ফাইনেলি চক দিছ ইজ দীপেন বড়ো ICICI বেংক এইটো ৰিস্কি কৰিছোঁ দিছ ইজ দীপেন বড়ো ICICI বেংকতে ফাইনেলি জব কৰি আছোঁ মই ঠিক আছে তো মানে কেনেকৈ এইটো জবটো পালোঁ মই কেনেকৈ কি কৰিছোঁ গোটেইখিনি প্ৰচিজাৰ মই আপোনাক জনাইছোঁ মোৰ প্ৰথমে জাৰ্ণিটো মই জনাইছোঁ ICICI বেংকৰ মানে মোৰ কেনেকৈ মই ষ্টেপবিলাক লৈছিলোঁ সেইটো মই আপোনাক প্ৰথমে জানিছোঁ এইটো হ'ল লাষ্ট ইয়াৰ কথা হয় 2022-2023 লাষ্ট যেতিয়া মই টাটা টেকনলজি জব কৰি আছিলোঁ এইটা এইটো টাইমতে মানে মই তাৰ চেলাৰী কম আছিল এইটো কাৰণে ভাবিছিলোঁ কি মানে বেলেগ এটা জব এটা বিচাৰিব লাগে তেনেকুৱা হ'লে কাম নচলোঁ ইমান কম চেলাৰীটো মানে নচলে মানে পৰিয়াল পঢ়িব নোৱাৰে মানে পৰিয়ালটো বৰ্তমান এতিয়া নাই তথাপিও মানে মানে গুৱাহাটী থাকি পেলাই ৰেণ্টত থাকি পেলাই যদি ইমান কম চেলাৰী পাওঁ আৰু অকল জাষ্ট ৰেণ্টৰ ভাড়া দিম অহা যোৱা কৰিম খানা খাম দুটকা বাচিব অলপ খোৱা বোৱা কৰিম এইটো দিন নচলে অকণমান ছেভিংছো হ'ব লগা হয় নহয় এইটো কাম কৰি আছোঁ জব কৰি আছোঁ অকণমান ছেভিংছো থাকিব লাগে তো মোৰ কথাটো এনেকুৱা হ'ল যেনে নেকি মই তাঁতত কাম কৰিছিলোঁ এইটো মই ভাবিলোঁ কি বেলেগ এটা জব চুজ কৰিব লাগে বুলি নৱেম্বৰৰ লাষ্ট নৱেম্বৰৰ কথা আছে কথা আছিলে মানে এইটো লাষ্ট নৱেম্বৰৰ কথা মই এইটো টাইমতে ICICI বেংকত এপ্লিকেশ্যন ফিল আপ কৰিছিলোঁ ফৰ্ম ফিল আপ কৰিছিলোঁ ফোন বেংকিং অফিচাৰ কাৰণে ঠিক আছে ICICI বেংকত ৱেবছাইটত গৈ মই এপ্লিকেশ্যনখন ফিল আপ কৰিছিলোঁ নৱেম্বৰত আৰু মোৰ ইণ্টাৰভিউ কল আহিছিলে আপোনাৰ মাৰ্চ আই থিংক মাৰ্চ অৰ মে মানে একজেক্ট ডেটটো পাহৰিলোঁ মই মাৰ্চ অৰ মে কিবা এটাত আহিছিলে মোৰ ইণ্টাৰভিউ চেলে মানে হেৰি কাৰণে তো মই তোমাক পুৰা এক্সাইটমেণ্ট হৈ গৈছোঁ মানে মোৰ ইণ্টাৰভিউ কাৰণে মোৰ আহি গ'ল শ্বিডিউল ফিক্স কৰিব লাগে মই ইণ্টাৰভিউ কাৰণে আৰু ইণ্টাৰভিউ দিম বুলি মই পুৰা এক্সাইটমেণ্ট আছিলে মোৰ মই ভাবিলোঁ কি মানে ইণ্টাৰভিউ আহিলে মই চালোঁ মেছেজখন জাষ্ট ক্লিক কৰি পেলাই ডেটটো শ্বিডিউল কৰি দিলোঁ শ্বিডিউল কৰি দিলোঁ তাৰপিছত ভাবিছোঁ এতিয়ালৈকে মোৰ অহা নাই যোনদিনাখন ডেট দিছিলোঁ মই সেইদিনাখন মোৰ কি কল চল অহা নাই কি কৰিম কি নকৰোঁ মানে মোৰ মাথা পুৰা বেয়া হৈ গৈছিলে মানে পিছত ভালকৈ মই চাইছোঁ মেছেজটো মানে ইয়াত লিখা আছে কি বিফৰ শ্বিডিউলিং ইয়ৰ ইণ্টাৰভিউ ডেট এণ্ড টাইম ইউ হেভ টু আপলোড অল দ্য ডকুমেণ্টছ বুলি মোৰ মাথা নষ্ট হ'ল এটা মত আৰু ইয়াত ডিমাণ্ডটো ইমানে মই কাম নকৰিলে মই ইমানে ফূৰ্তি হৈ গৈছিলোঁ এক্সাইটমেণ্ট হৈ গৈছিলোঁ মই মানে মই এইটো আপলোড কৰা নাই ডকুমেণ্টছ যিমান মোৰ ডকুমেণ্টছ আছে গোটেইখিনি মানে এটাও মানে আপলোড কৰা নাই ডকুমেণ্টছ আৰু মই ইণ্টাৰভিউ ডেটখন শ্বিডিউল কৰি দিলোঁ এইটোতো মোৰ মিষ্টেক হৈ গ'ল মোৰ মানে তাৰ নেক্সট দিনাখন ইণ্টাৰভিউ ডেটটো যোনটো দিছিলোঁ মই ডেটটো কমপ্লিট হোৱা পাছত মানে মই ডেট ইণ্টাৰভিউ ডকুমেণ্টছখিনি আপলোড কৰিলোঁ মানে তাত ডকুমেণ্টছ আপলোড কৰাৰ পাছত মোৰ একো কল চল অহা নাই একো একো অহা নাই পিছত মানে জব কৰিছোঁ তাৰপাছত জব পিছত মোৰ লগৰ এটা মানে তাৰপৰা টেকনলজিতে মানে সিও এপ্লাই কৰিছিলে ই এপ্লাই কৰিছিলে ইজাৰ ইণ্টাৰভিউ চিনিব গোটেইখিনি কমপ্লিট হৈ গ'ল জইনিঙৰ কাৰণে জাষ্ট ই মানে জইনিঙৰ কাৰণে জাষ্ট ৰিজাইন লেটাৰখন আপলোড কৰিব আছিলে মানে তাত কোম্পানীৰ পৰা তো ই কি কৈছে ৰিজাইনখন দিয়া নাই ৰিজাইন দিলেহে মানে ৰিজাইন লেটাৰখন দিব কোম্পানী হয় নহয় ৰিজাইনখন দিয়াই নাই ৰখি আছে মই ভাবিলোঁ কি মই সুধিলোঁ মানে মোৰ লগৰটোক মানে কেনেকৈ কি কৰিলে মই এপ্লাই কৰিছোঁ বা মোৰ এতিয়ালৈকে মানে ইণ্টাৰভিউ ডেট আহিছিলে আগতে বা এতিয়ালৈকে অহা নাই মই কিবা এটা মিষ্টেক কৰাৰ কাৰণে এইটোখন যোনটো শ্বিডিউল আছিলে মোৰ এইটো মানে হেৰি হৈ গ'ল মানে কেঞ্চেল হৈ গ'ল মোৰ এতিয়া মই কি কৰিব লাগে বুলি সুধিলোঁ মোৰ লগৰটোক মানে লগৰটোক মোক কৈছে কি তুমি এবাৰ মেইল কৰা ICICI বেংকত মেইল কৰাৰ পিছত তোমাৰ হেৰি হৈ যাব তো মই সেইদিনাখন পৰা এদিনে এটা সদায় সদায় মেইল দি আছিলোঁ
বেংকত মানে মরি দিলে কি হওয়া নাই কি প্রবলেম হয়েছে মোর মানে এত একটা হদায় হতে দিছিল মানে মেল তো ফাইনালি মানে ইন্টারভিউ দিলু ইন্টারভিউ কমপ্লিট হয়ে গেল ইন্টারভিউ সিলেকশনও হয়ে গেল মই সিলেকশন হওয়ার পিছতে মোর অফার লেটার অহা নাছিল মানে অফার লেটার অহা নাছিল অফার লেটারর কারণে মই ইমেইল দি আছো মেল দি আছো মেল সেল দিয়ার পিছত ফাইনালি অফার লেটার আহিলে অফার লেটার অহা পিছত আর মোক বিচারিছে পে স্লিপ স্যালারি স্লিপ মোক বিচারিছে আইসিআইসি ব্যাংকে মই স্যালারি স্লিপ করব দিম এতিয়া আমার কোম্পানি এটা মোক এটা ব্যাগ এইটো মোক এইটো টাইমত মোক এটা বেয়া লাগিলে মানে তাঁতৰ কোম্পানী ঠিক আছে বেলেগ কোম্পানীয়ে নেক্সট মাহৰ পৰাই যেতিয়া নেকি চেলাৰি সোমায় আপোনাৰ চেলাৰি সোমোৱাৰ নেক্সট মাহৰ পৰাই মানে চেলাৰি শ্লিপ দিয়া ষ্টাৰ্ট হৈ যায় মানে মেইলত আহি যায় বা ৱেবছাইটত পাই যায় মানে তাঁততে কোম্পানীত মানে মই চেলাৰি শ্লিপৰ কাৰণে হাৰ্ডলি 10 days মই মানে তাঁততে কোম্পানীৰ মেনেজাৰক এইচ আৰক মই কণ্টেক্ট কৰিছোঁ কি মোক চেলাৰি শ্লিপ দি দিয়ক মই যোনটো নেক্সট কোম্পানী মই জইন কৰিছোঁ কোম্পানী মই চেলাৰি শ্লিপ কাৰণে মোৰ কামটো ৰখি আছে বুলি কৈ আছোঁ বা তাঁতৰ কোম্পানীকো ৰেছপঞ্চ দিয়া নাই ইভেন মই মেইন ব্ৰাঞ্চত ভুৱনেশ্বৰ আমাৰ হেড ব্ৰাঞ্চ হয় মানে তাঁতৰ কোম্পানীত ইভেন তাঁতৰ কোম্পানী হেড ব্ৰাঞ্চত মেইল দিছোঁ মই তথাপিও একো ৰেছপঞ্চ অহা নাই মোৰ এইটো মই কিমান দুখ লাগিব আপোনালোকে নিজে ভাবি চাওক যোনটো যেতিয়া নেকি আপোনাৰ এটা ডকুমেণ্টছৰ কাৰণে যদি আপোনাৰ জবটো গুচি যায় দায়টো কাৰ হ'ব মই যোনটো জবটো মানে কি কয় ৰিজাইন দি পিছত গোটেই ডকুমেণ্টছবিলাক বিচাৰিছোঁ জানিব লাগে কোম্পানীয়ে কি কি ডকুমেণ্টছ লাগে ঠিক আছে ৰেজিগনেশ্যন লেটাৰ দিলোঁ মই আৰু এক্সপেৰিয়েঞ্চ লেটাৰ দিলোঁ ঠিক আছে এইটো দিয়াৰ পিছত আকৌ মই কৈছোঁ মানে চেলাৰি শ্লিপ লাগে বুলি মোৰ লাষ্ট 3 months চেলাৰি শ্লিপ আপোনালোকে দি দিয়ক জলদি মোৰ দৰকাৰ হৈ আছে মোক নেক্সট কোম্পানী যোনটো কোম্পানী জইন কৰিছোঁ সেইটো কোম্পানী মানে মোক লাগে মানে বাট তাঁতৰ কোম্পানীকো ৰেছপঞ্চ দিয়া নাই হাৰ্ডলি 10 days মই ৰখিছোঁ মানে হাৰ্ডলি 10 days ৰখিছোঁ মই এইটো কামৰ কাৰণে 10 days পিছতো দিয়া নাই মানে এতিয়ালৈকে মোক দিয়াই নাই একো ৰেছপঞ্চ নিদিয়ে সেইটো এইটো এটা বহুত বেয়া স্বভাৱ তাঁতৰ কোম্পানীৰ ফাইনেলি আৰু কি হ'ল তাৰপিছত আৰু মই ICICI বেংকত কল কৰি সুধিলোঁ কি মোৰ এতিয়া চেলাৰি শ্লিপ কোম্পানীয়ে মই যোনটো কোম্পানী জব কৰিছিলোঁ এইটো কোম্পানীয়ে মোক এতিয়ালৈকে ইছ্যু কৰা নাই কিবা দিগদাৰ হ'ব নেকি দিগদাৰটো একো নহয় তোমাৰ বেংক ষ্টেটমেণ্ট যদি দি দিয়া তোমাৰ যোনটো 3 months বেংক ষ্টেটমেণ্ট তেতিয়া হৈ যাব বুলি ক'লে এটা দিলটো অকণমান হাই ফিল হ'ল মানে তাৰপিছত আকৌ কি হ'ল দিয়াৰ পাছতো মানে মোৰ ট্ৰেইনিঙৰ কাৰণে মানে মোৰ ডেট এণ্ড টাইম লোকেশ্যনবিলাক অহা নাছিলে এইটো এটা বহুত মাথা মাৰিলোঁ মই মেইল কৰিছোঁ ফাইনেলি মানে কালি মোৰ আমাৰ হেৰি ইণ্ডিয়া ট্ৰেইনিঙৰ কাৰণে টাইম আছে আৰু মোক আজি ৰাতিহে দিছে মানে মেইলটো মানে লোকেশ্যন আৰু এইটো মানে তো ফাইনেলি পালোঁ ৰাতি ট্ৰেইন ধৰি পেলাই ডাইৰেক্ট কলকাতা গুচি গ'লোঁ মই ট্ৰেইনিঙৰ কাৰণে আপোনালোকে ব্লগ চাইছিলোঁ তাত কলকাতাৰ ট্ৰেইনিঙৰ কাৰণে ব্লগ চাইছিলোঁ হয় নহয় এইটো আছিলে মোৰ জাৰ্ণি মানে তো আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে ICICI বেংকত ফ্ৰেছাৰ্ছবিলাকো লৈ আছে এক্সপিৰিয়েঞ্চবিলাকো লৈ আছে ফোন বেংকিং হয় এইটো ব্ৰাঞ্চ বেংকিং নহয় ফোন বেংকিং ফোন থ্ৰুদি যিমান ব্ৰাঞ্চৰ কামবিলাক হয় গোটেইখিনি আমি হেণ্ডেল কৰিব লাগে আৰু ছেভিং একাউণ্ট কাৰেণ্ট একাউণ্ট ক্ৰেডিট কাৰ্ড গোটেইখিনি মানে আমি হেণ্ডেল কৰিব লাগে মানে আমি কল থ্ৰুৱে আমি মানে কাষ্টমাৰক হেল্প কৰিম মানে এইটো ফোন বেংকিং গ্ৰুপৰ এইটো মেইন ৰ'ল হয় মানে যদি আপোনালোকে বিচাৰে কমেণ্ট কৰি জনাব আপোনালোকে নিশ্চয় সহায় কৰিম মই কেনেকৈ পৰিস্থিতিবিলাক আছে গোটেইখিনি আপোনালোক কম ষ্টেপ বাই ষ্টেপ ইণ্টাৰভিউলৈকে আপোনালোক মই হেৰি কৰি দিম তো আপোনালোকে জাষ্ট মোক কমেণ্ট কৰক ভিডিঅ'টো লাইক কৰক শ্বেয়াৰ কৰক এইটোৱে আছিলে মোৰ ফাইনেলি মানে মই এটা বেংকৰ দিছ ইজ ICICI বেংক ফাইনেলি এটা মই ICICI বেংকতে জব কৰিছোঁ তো আপোনালোকে ভিডিঅ' চাই কেনে পালে কমেণ্ট কৰিছে নিশ্চয় জনাব আজিৰ কাৰণে ইমানে সামৰি পাৰিম তো অহাগত যোৱাৰ আগত চব বাই জয় হিন্দ বন্দে মাতৰম জহাৰ আৰু জয় দেৱাসী।